বিহুত খোৱা এশ এবিধ শাক নে কি সাত বিহুত যিকোনো এবিধ শাক খোৱাৰ পৰম্পৰা অসমীয়াৰ বাপতি শাসন বহাগ বিহু সমাগত বিহু বা অসমীয়া লোককৃষ্টি বুলিলেই এয়া ঋতু আৰু কৃষিক্ৰেন্দ্ৰিক যাৰ সৈতে সংযুক্ত হৈ থাকে লোককৃষ্টি সেইবাবে এই বিহুত কৃষিৰ প্ৰস্তুতিৰ পৰা সংস্কৃতিৰ চৰ্চাৰ উপৰি ইয়াৰ বাবে নিজৰ লগতে পশুধনকো নিৰোগী আৰু স্বাস্থ্যৱান কৰি ৰখাৰ যতন লোৱাৰ পৰম্পৰাৰো সমাহাৰ ঘটে পিছে ৰঙালীৰ সাত বিহুত হোৱা এশ এবিধ শাক নকি সেয়া হৈছে মচন্দৰী মধুমেহ আৰু জৰ্কিত ৰোগীৰ বাবে খুব উপকাৰী মৎচন্দৰী আৰু দুই নম্বৰতে চিৰতাপাত চিৰতাপাত খালে মেলেৰিয়া বহুমূত্ৰ ৰোগ দূৰ হোৱাৰ লগতে তেজ পৰিষ্কাৰ আৰু ছালৰ ৰোগ দূৰ হয় তিনি নম্বৰতে সুতৰা শাক সোতৰা বা সোঁতৰীয়া শাকে কফ আৰু বিষ নাশ কৰাৰ লগতে হজম শক্তি বৃদ্ধি কৰে চাৰি নম্বৰতে ছাল কুঁৱৰী ছালৰ ৰোগৰ বাবে মহাষুধ ছাল কুঁৱৰী আৰু ই পাচন প্ৰক্ৰিয়া শক্তিশালী ডায়েবেটিছ নিয়ন্ত্ৰণ আৰু কৌষ্ঠকাঠন্য দূৰ কৰাত সহায় কৰে পাঁচ নম্বৰতে চুকাশাক বায়ুত বিয়পা বহু ৰোগ নাশ কৰে চুকাশাকে ছয় নম্বৰত অমিতা ফুল অমিতাৰ ফুল কৰ্কট ৰোধ প্ৰতিৰোধী ই হজম শক্তি বৃদ্ধি জকিত খৱল কুকুৰীকণা নাশ আৰু পেটৰ ঘাঁহ শুকোৱাত সহায় কৰে চেংমৰা চেংমৰা খাই হাপানী ব্ৰংকাইটিছ বাট বিষ পেটৰ বিষৰ পৰা বাচি থাকিব পাৰি আঠ নম্বৰত সৰিয়হলতি জ্বৰৰ লগতে বিষ দূৰ কৰে সৰিয়হলতিয়ে ন নম্বৰতে কেৰেলা পাত আইৰন মেগনেছিয়াম পটাছিয়াম ভিটামিন চিৰ উৎস হৈছে কেৰেলাৰ পাত তদুপৰি ই লিভাৰৰ বিসংগটোৰ দূৰ তথা মধুমেহ কলেষ্টৰেল নিয়ন্ত্ৰণ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে দহ নম্বৰতে ছজীনা পাত চজীনা পাত খালে অস্থি মজবুত হয় ই হজম শক্তি বৃদ্ধি কৰে এঘাৰ নম্বৰত জাতিলাওৰ আগ অতি পুষ্টিৰে ভৰপূৰ জাতিলাওৰ আগ শুক্ৰবৰ্ধক বাৰ নম্বৰত লেহেতী শাক লেহেতী শাক অত্যন্ত পুষ্টিদায়ক তেৰ নম্বৰত জলকীয়া পাত জলকীয়াৰ পাত খালে শ্বেতৰ ৰক্ত কণিকা দৃষ্টিশক্তি বৃদ্ধি ৰক্তচাপ হ্ৰাস আৰু সংক্ৰমণ ৰোধ হয় টেঙামৰা চৈধ্য নম্বৰতে টেঙামৰা টেঙামৰাৰ পাত গ্ৰহণীনাশক পোন্ধৰ নম্বৰতে জালুকপাত জালুকৰ দৰে ইয়াৰ পাত বীজাণু আৰু গাৰ বিষনাশক ষোল্ল নম্বৰত হাতীসূতোৰা হাতীসূতোৰা গ্ৰহণী আৰু বিষনাশক সোতৰতে জিকাপাত অত্যন্ত পুষ্টিদায়ক জিকাপাতে চাইনাছ দূৰ কৰাত সহায় কৰে ওঠৰ নম্বৰত কচুথোৰ খুব আইৰণ সমৃদ্ধ এই কচুথোৰ ঊনৈছ নম্বৰত গাখীৰটি বন গাখীৰ বন খালে কুষ্টি কাঠিন্য স্নায়ু ৰোগ দাঁতৰ ৰোগ আৰু শ্বাস প্ৰশ্বাসজনিত ৰোগ দূৰ হয় বিছ নম্বৰত জিলমিল শাক জিলমিল শাক খালে পেলুৰ সমস্যা দূৰ হয় একৈছ নম্বৰত চাঙেৰী চাঙেৰী বা টেঙেচি শাকে স্মৃতিশক্তিত বৃদ্ধি কৰে বাইছ নম্বৰত জেতুলি পকা পাত ঔষধি গুণযুক্ত জেতুলি পকা পাতে শৰীৰত তেজৰ অভাৱ দূৰ কৰে তেইছ নম্বৰত ৰঙালাওৰ আগ ৰঙালাওৰ আগ অত্যন্ত পুষ্টিদায়ক আৰু চৌব্বিছ নম্বৰত জ্যেষ্ঠ মধুৰ পাত হৃদৰোগ আৰু কফ দূৰ কৰাৰ লগতে ঘাঁহ শুকোৱাত যথেষ্ট সহায়ক এই জ্যেষ্ঠ মধুৰ পাত পঁচিছ নম্বৰত টিকনি বৰুৱা শাক মধুমেহ ৰোগীৰ বাবে এই শাক দৈনিক খোৱাটো যথেষ্ট উপকাৰী বাবিছ নম্বৰত ঢেকীয়া ঢেকীয়া খালে তেজ তথা পেট পৰিষ্কাৰ হয় আৰু সাতাইছ নম্বৰত টুবুকীলতা বগাশ্ৰাৱৰ সমস্যাত ভুগি থকা মহিলাসকলৰ বাবে তবুকীলতা খোৱাটো খুব উপকাৰী আঠাইছ নম্বৰত ঢেকীয়ালতি বাট বিষৰ বাবে খুবেই উপকাৰী হয় এই ঢেকীয়ালতি ঊনত্ৰিছ নম্বৰত কচু শাক সোৎ ৰোগ বা এডিমা ৰোগৰ বাবে খুব উপকাৰী হয় কচু শাক আৰু ত্ৰিছ নম্বৰত কেঞ্চাবন ছাল ৰোগ ডায়েৰিয়া নিৰ্মূলত উপকাৰী কেঞ্চা বন একত্ৰিছ নম্বৰত তৰা গজালি তৰা গজালি আচলতে পেলুৰ প্ৰতিষেধক বত্ৰিছ নম্বৰতে হৈছে কলম শাক কলমশাকে স্তনত গাখীৰ আৰু পুৰুষৰ শুকানো বৃদ্ধি কৰে তেত্ৰিছ নম্বৰত তিতাফুল তিতাফুল কৃমিনাশক চৌত্ৰিছ নম্বৰ পৰৈশাক পৰৈশাক খালে আচলতে এলাৰ্জি ভাল হয় পঁয়ত্ৰিছ নম্বৰত কণা শিমলু ঔষধি গুণেৰে ভৰপূৰ কণা শিমলু ছয়ত্ৰিছ নম্বৰত পৰৈশাক পৰৈশাকে তেজ পৰিষ্কাৰ কৰে সাতত্ৰিছ নম্বৰ বৰঠেকেৰাপাত বিভিন্ন পুষ্টিসম্পূৰ্ণ বৰঠেকেৰাপাত আৰু আঠত্ৰিছ নম্বৰ হাঁচিয়তি বন কাচৰ্দিকে ধৰি ঋতুগত ৰোগৰ বাবে এই বিধসাক খোৱাটো অতি উপকাৰী চল্লিছ নম্বৰ তুলসী পাত তুলসী পাত কা সাপানীক কফনায়ক চল্লিছ নম্বৰত বন জলকীয়া বন জলকীয়াই এণ্টিচেপ্টিক হিচাপে কাম কৰে একচল্লিছ নম্বৰ বনজালুক ছাল আৰু পেটৰ অগণন ৰোগ ভাল কৰিব পাৰে এই বনজালুকে দহি কচু দহি কচু ফিটা পেলু আৰু কোষ্ঠকাঠিন্যনাশক তিৰাল্লিছ নম্বৰ পানী কচু পানী কচু খালে শৰীৰত আইৰণৰ অভাৱ দূৰ হয় চৌৰাল্লিছ নম্বৰতে চৌকা শাক চৌকাশাক অন্থৰ স্বাস্থ্যৰ বাবে খুব উপকাৰী আৰু পঞ্চল্লিছতে বৰটেঙেচি বৰটেঙেচিয়ে স্মৃতিশক্তি বৃদ্ধি কৰে ছয়চল্লিছত মূলা শাক মূলা শাক কিডনী ৰোগ খাপী ৰোগনাশক সাতচল্লিছ নম্বৰত দুপৰ টেঙা প্ৰসৱৰ ৰোগ বিকোৱা আৰু জণ্ডিচ ৰোগ প্ৰতিৰোধী দুপৰ টেঙা আঠচল্লিছ নম্বৰতে বৰালি বকোৱা ডিচেণ্ট্ৰি আৰু প্ৰস্ৰাৱৰ সমস্যাত বৰালি বকোৱা খোৱাটো খুবেইদৰ উপকাৰী ঊনপঞ্চাছ নম্বৰত নেফাফু ঔষধি গুণ উচ্চ ৰক্তচাপ নিয়ন্ত্ৰিত অতি সহায়ক পঞ্চাছ নম্বৰতে ডুবৰিবন মাসেকীয়াৰ সমস্যাটোৰ শৰীৰৰ ৰোগ প্ৰতিৰোধী ক্ষমতা বৃদ্ধি কৰে ডুবৰিবনে একাৱন্ন নম্বৰতে নহৰু পাত নহৰু পাত খালে হজম শক্তি উন্নত আৰু উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণ হয় বাৱন্ন নম্বৰতে কুকুৰা ঠেঙীয়া শাক এইবিধ শাকে দাঁতৰ ৰোগ কেঞ্চাৰ ডায়েবেটিছ জ্বৰ সৰ সঁজুলি আদি দূৰ কৰে তেপন্ন নম্বৰতে দৰুণ শাক হজম শক্তি উন্নত কৰাৰ লগতে বহু ৰোগ উপশম কৰে দৰুণ শাকে চৌন্নম্বৰতে গৰু সিজ এৰ্থাৰাইটিছ ডায়েৰিয়া ছালৰ ৰোগ আদিৰ বাবে খুব উপকাৰী গৰু সিজ পঁচপন্ন নম্বৰত কেহেৰাজ পুৰণি দিনত চিৰাহী বনোৱাত ব্যৱহৃত কেহৰাজৰ ঔষধি গুণো বহু আছে বদ হজমৰ লগতে পেটৰ আন আন সমস্যা দূৰ কৰাত কেহৰাজ উপকাৰী ছাপন্ন নম্বৰতে মনু আশাক ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰাৰ লগতে জকৃতৰ বিভিন্ন ৰোগ বিশেষকৈ অৰ্চ ৰোগ নিৰাময় কৰে মনু আশাকে সাতাৱন্ন নম্বৰত তিলপাত তিলপাতৰো অধিক গুণ অনেক আছে আঠাৱন্ন নম্বৰত যজ্ঞ ডিমৰু পাত পূজাত ব্যৱহাৰ হোৱাৰ উপৰিও এই পাত পৰিপুষ্টি আৰু পেটৰ সমস্যাৰ বাবে ভাল ঊনষাঠি নম্বৰত হৈছে বিৰালি পালেং বিৰালি পালেং প্ৰচুৰ ভিটামিনৰ উৎস ষাঠি নম্বৰত হৈছে নীলাজীৱন নীলাজীৱনে ডায়েৰিয়া ডায়েবেটিছ নিয়ন্ত্ৰণ কৰাত সহায় কৰে আৰু এষষ্ঠি নম্বৰত ধনিয়া ধনিয়া বা মেমে ঢোখালে ৰক্তহীনতা ছালৰ ৰোগ হৃদৰোগনাশক বাষষ্ঠি নম্বৰতে নৰসিংহ ঔষধি গুণযুক্ত নৰসিংহই দৃষ্টিশক্তি বৃদ্ধি পেটৰ বিষ দূৰ কৰে তেষষ্ঠি নম্বৰত দুপৰ টেঙা বিকট তথা প্ৰস্ৰাৱৰ ৰোগ নিৰাময়ক সহায়ক দুপৰ টেঙা ছয়ষষ্ঠি নম্বৰত হৈছে পদিনা বিভিন্ন পেটৰ সমস্যা দূৰ কৰিব পাৰে পদিনাই পয়ষষ্ঠি নম্বৰত ৰঙালাওাগ দাঁত মজবুত আৰু দৃষ্টিশক্তি বৃদ্ধি কৰিব পাৰে ৰঙালাওগে ছয়ষষ্ঠি নম্বৰত হৈছে বৰ মানিমুনি স্নায়ুতন্ত শক্তিশালী কৰি পেটৰ ৰোগ বহু পেটৰ বহু ৰোগ নিৰাময় কৰে বৰ মানিমুনিয়ে সাতষষ্ঠিত সৰু মণিমণি দৈনিক সৰু মানিমুনি খালে স্মৃতিশক্তি বৃদ্ধি হয় আঠষষ্ঠি নম্বৰত পচলীয়া পাত কাষ আৰু ছালৰ ৰোগ দূৰ কৰিব পৰা পচ পচটীয়া পাতে আৰু ঊনসত্তৰ নম্বৰত হৈছে মৰিচা মৰিচা খালে পায়খানা স্বাভাৱিক হয় আৰু ই কৰ্কট ৰোগ নিৰাময় কৰে সত্তৰ নম্বৰত হৈছে বাবৰি শাক বাবৰি শাক খালে কৃমিৰ সমস্যা দূৰ হয় তিতাবাহক শাক হাপানী ব্ৰংকাইটিছ ডিঙিৰ বিষ কাহৰ বাবে বহু স্বাস বহু স্বাস্থ্য সমস্যা দূৰ কৰিব পাৰে এই তিতা বাহক শাকে বাসত্তৰ নম্বৰতে হৈছে বিলাসী পাত ছাল মৰচিন্ন আৰু শৰীৰত তেজ বৃদ্ধি কৰিব পাৰে বিলাসী পাতে তেসত্তৰ নম্বৰতে ধতুৰা হাপনী আৰু স্নায়ু ৰোগত খুব উপকাৰী হয় এই ধতুৰা শাক চৌসত্তৰ নম্বৰত হৈছে ভেদাইলতা আৰু পয়সত্তৰ নম্বৰত পিঁয়াজ পাত চৌসত্তৰতে হৈছে বিহলঙনি সাতসত্তৰতে হৈছে মানধনিয়া আঠসত্তৰত ভাঙৰা ঊনাশী নম্বৰত কালমেঘ পাট আশী নম্বৰতে হৈছে শেৱালি ফুল আৰু একাশী নম্বৰত পনৌনোৱা বিৰাশী নম্বৰত হৈছে নুনী পাট তিৰাশী নম্বৰত শেৱালি ফুলৰ পাট চৌৰাশী নম্বৰত হৈছে মধু চোলেং পঁচাশী নম্বৰত ভেঁকুৰী চিতা পাট চৌৰাশী নম্বৰত চৌৰাশী নম্বৰত হৈছে বৰষাম থৰি আৰু সাতাশী নম্বৰত হৈছে পালেং আঠাশী নম্বৰত হৈছে লাইশাক আৰু ঊনানব্বৈ নম্বৰত হৈছে বিশলকৰণী আৰু নব্বৈ নম্বৰত হৈছে লফা শাক আৰু একান্নব্বৈ নম্বৰত হৈছে লাই জাবৰী বিৰান্নব্বৈ নম্বৰত হৈছে বেতগছৰ পাত তিৰান্নব্বৈ নম্বৰত হৈছে মজাঠি শাক চৌৰান্নব্বৈ নম্বৰত হৈছে মহানিমৰ পাত পঁচান্নব্বৈ নম্বৰত হৈছে মধুৰীয়া মৰ পাত চৌৰান্নব্বৈ নম্বৰত হৈছে মাটি কাদুৰি সাতান্নব্বৈ নম্বৰত হৈছে মৰলিয়া শাক আঠান্নব্বৈ নম্বৰত হৈছে ব্ৰাহ্মী শাক নিৰান্নব্বৈ নম্বৰত হৈছে মেথি শাক এশ নম্বৰত হৈছে শুকল্লটি শাক শুকলটি শাকে গাঠিৰ বিষ উপশম কৰে আৰু এশ এক নম্বৰত হৈছে কাঠ আলুৰ পাত ভিটামিন বি ছয় আৰু ভিটামিন এক ফলিক এচিড আৰু ভিটামিন চিৰো ভাল উৎস কাঠ আলুৰ পাত তদুপৰি বলবৰ্ধক